ঘোড়া চপে ঘোড়া চপ শুন না, এই তই যে এদিন যে কৈছিলি যে তহঁতৰ এনায়ণৰ ঘৰৰ চাইডে এটা চালিয়া লোকেশ্যন আছে বুলি, মানে বহুতে চিনি পাইছিলি যোৱা নাই বুলি যে কৈছিলি, আজি ফ্ৰী আছে নি যাওঁ বল। এই বে আজি নেটটো কাম কৰা নাই, ইউটিউবটো চাওঁ বুলি ভাবিছিলোঁ, বহুত দিন ঘৰটো যোৱাও নাই, কি কৰ আজি চানডে ৰাইড এটা হৈ যাওঁ। ঠিক আছে, অ'কে দে ডান হা, বেলেগ প্লেনিং নকৰিবি। অ'কে অ'কে, আজ তোমাৰ কুছ ভি কাম নেই হোগা বাবা, গুড নাইট, লেটস গো। Welcome back to the another vlog. Sinmo aru moi. Sinmo eta purana ghor asu. Location ki koli bokota. Eta bokotat ase. Tat eta oitihaik dinor jaga ase. Hoyto hokolue jane. Kintu homoy na thakile. To tale garo mo juan asilo actually. To tale jao. Goi bolai sai him and apna subscriber logo ko bhi dekhayenge. Hai na? Antok lege suhani safar ye antok jane wala hai bahut dur tak. ये सीन है का, क्या सीन है, समझ रहे हो ना? एनका एटा মোমায়েক, মানে এটো মো পিছফালে বহি থকা এটো, ই এনেকুৱা এটা মোমায়েক, ও পোৱালি দুটামান আছে, হ্যাঁ, ইয়াৰ এনেকুৱা ঘৰত চিপছ টিপ বোলে নিবলে নাই বোলে, মাংস খাবি, মাংস মাংস খা, গাত প্ৰটিন হ'ব বোলে, চিকটা মোমায় দেই, চিকটা মোমায়। এইখন হৈছে একদম মিনি ব্ৰিজ, অপি লেভেলৰ ব্ৰিজ হয়, এইখন বহুত পুৰণা হয়, এইখন নঙলামৰা ঘাট আৰু এইখন হৈছে দিচাং নৈ, পানী সোঁত বাঢ়িছে যথেষ্টখিনি দেই বাৰিষা ছিজন যিহেতু। নকৰোঁ নাজানো কিন্তু মই কৰোঁ, এই মুখৰ ওচৰত যেতিয়া মটৰ ব্লগিং কৰা হয় বা ৰাইডিং কৰি থাকোঁতে কেমেৰাকেইটা লাগি থাকে নাই, বহুত মানুহে মানে বেছিকৈ আমাৰ এইটো ইণ্ডিয়াত চাবি বাৰু, বাহিৰৰ বিদেশত মানে এইটো প্ৰভাৱ পৰিলে ন অলৰেডি, আমাৰ ইণ্ডিয়াত লাহে লাহে বস্তুটো এতিয়া ব্লগিং কৰা কিবা কৰা এনেকৈ জিঅ' অহা পৰা উঠিছে ন, এই মানুহবোৰে বহুতে ভাবে কি পাগলৰ নিচিনা অকলে অকলে বকি আছে, ছিৰিয়াছলি কৈছোঁ, ইভেন আজি যদি মই ব্লগিং ষ্টাৰ্ট নকৰিলোহেঁতেনে ন, মই আজি কোনোবা ল'ৰা এটাই বোলে এনেকৈ কেমেৰাটোৰ লগত নিজে নিজৰ লগত যে চাই চাই কথা মোৰ কথা বলিয়া হ'লি এই মানুহটো বোলো। ত' এইটো হৈছে চিন্ময়টো এনায়কৰ ঘৰ, এনায় ভালনে? অঁ আজি আহিছিলোঁ বাখৰ বেঙেনা, মানে যিটো বিখ্যাত অসমত এজোপাই আছে, তো তালৈ আহিছিলোঁ, আমাৰ এই তেওঁ মানে কি হ'ল, এওঁ গাৰ্লফ্ৰেণ্ডে তাক কিবা কাম অলপ দিছে আৰু গাৰ্লফ্ৰেণ্ডবোৰে যিহেতু ডিমাণ্ড কৰে, গজব বেজ্জতি, মানে কি হ'ল কথাটো, এই এইবোৰ কিবা ছবি আঁকিব দিছে, কেনেকুৱা ছবি কেনেকুৱা ধৰণৰ এইবোৰ জানো, যিয়ে বনাই মই গাৰ্লফ্ৰেণ্ড মেইন গাৰ্লফ্ৰেণ্ড বুলি নহয় আৰু ছোৱালী বাৰু, ছোৱালী ছোৱালী হেবিট তোমাৰ গাৰ্লফ্ৰেণ্ড নহয়, চৰিত্ৰটো ভাল নহয় এনেই কৈছোঁ, ধেমালি কৈছোঁ, কৰি দে কি কি কাম আছে, কেনেকৈ কৰিবি, এই গাঁৱত এতিয়া মই বহি ল'লে হ'ব, নেটৱৰ্ক চেটৱৰ্ক পোৱা নাই, গাৰ্লফ্ৰেণ্ডৰ যিটো উইচ পূৰা কৰিব পৰা নাই যে তাৰ অলপ হ'ব আৰু কিবা এটা, এইফালে আছে এতিয়া আঙুলি নুটুৱাওঁ পথাৰখনৰ ইটোতে আছে আৰু এইখন হৈছে দিহিঙীয়া গাঁও, তো তালৈ যাম এতিয়া, অকণমান জল্দি কৰিবা নি, যাওঁ গৈ পেলাই আজৰি আহোঁ, গাৰ্লফ্ৰেণ্ড মেইন কেমেৰাটো লেন্সখনত চিন মই সেইদিনা ফগি বহি গ'ল গম পাওঁ নাই, সেইকাৰণে ধোঁৱা ধোঁৱা হৈ গৈছিলে, সেইদিনা মই কৈছিলোঁ না পানীত নভৰাওঁ বুলি যে লাষ্টৰ মুহূৰ্তত যে ভৰাই দিছিলোঁ, তাত সোমাই দিব পাৰিম, তো ফাইনেলি তো আজি লোকেশ্যনটো হৈছে বাখৰ বেঙেনা, যিজোপা গছ অসমত এজোপাই আছে আৰু ফাইনেলি দিছ ইজ দ্য প্লেচ। ফাইনেলি আমাৰ নিজৰ লগেলোহি, তো মোৰ পাছফালে আছে এজোপাই হৈছে বিখ্যাত বাখৰ বেঙেনা গছ, আৰু যিজোপা গছ কেৱল অসমত এজোপাই আছে আৰু অসমৰ কোনো ঠাইত আৰু নাই,
আৰু এই গছজোপাৰ পৰা না গুটি বা বেলেগ মানে আকৌ এজোপা হয় তেনেকুৱা কোনো কথা নাই। আৰু ভাস্কৰদাৰ ভিডিঅ'টোত মই চাইছিলোঁ আৰু তাত চাই এটা কথা গম পাইছিলোঁ যে আহোমসকল আৰু চুতীয়া মানে সাম্ৰাজ্যৰ দিনত এইডোখৰ জেগাতে মানে সীমাবদ্ধ হৈছিল আৰু এই গছজোপা ৰুইছিল, মানে এই বিখ্যাত বাখৰ বেঙেনা গছজোপা ৰুইছিল আৰু এই গছজোপা চীন দেশত পোৱা যায় বুলি কৈছে তেওঁ। এই গছজোপা 700 বছৰ পুৰণা বুলি ভাবে, কিন্তু একজেক্টলি সেইটো নহয়, ইয়াত চাইণ্টিফিকেলি মানে এষ্টাব্লিছ এজটো লিখা আছে যে 580 বছৰ। লক্ষ্ণৌৰ বীৰবল চাহানী ইনষ্টিটিউট অফ পলি বটানী সেই তাৰ মানে বিশেষজ্ঞসকলে ইয়াৰ পৰা মাটি লৈ গৈ পেলাই ৰিচাৰ্চ কৰিলে আৰু ৰিচাৰ্চ কৰি এইটো গম পালে যে এইটো 700 বছৰ পুৰণি নহয় বুলি তেওঁলোকে অনুমান কৰিছে। আৰু 2014ত 580 বছৰ বুলি মানে এইটো ঘোষণা কৰি দিছিলে, মানে আজি 2014ত, আৰু এতিয়া যিহেতু 2021 হ'লে এজটো হৈছে 587 ইয়াৰ্ছ। আৰু এজোপা কথা শুনি আহিছোঁ, কিতাপে পত্ৰই পাই আহিছিলোঁ আৰু ইয়াৰ একজেক্ট এজটো মই আজিহে গম পাইছোঁ, আজি আহিলোঁ ফাৰ্ষ্ট টাইমৰ কাৰণে। নিশ্চয়কৈ দেখি বহুত ভাল লাগিছে আৰু সঁচাকৈ এই গছজোপা বহুত পুৰণি। 812 ছাবস্ক্ৰাইবাৰ হৈ গ'ল, 1K কাৰণে কিমান লাগেনো, জাষ্ট অকণমান মৰম দিয়ক। আৰু আমাৰ এইফালে এওঁক বেলেগে মৰম দি দিয়াৰ কাৰণে কামি জুমি বেচেৰাটো কৰিল নাই, ডাইগ্ৰাম আঁকিল নাই, ডাইগ্ৰাম নেটৱৰ্ক নাই, নো নেটৱৰ্ক। 1K হৈ গ'লে কিবা এটা ভাল ৰাখিম চবকে দিব, কি কি চবকে কি 1000 মানক দিবি নেকি, সেইটো পিছত হ'ব, সেইটো লটাৰী হ'ব, লটাৰী মানে 1000 দিব দেই জলদি, সেইটো কিবা এটা মানে ৰাখিম আৰু, হ'ব খালি জলদি জলদি 1K কৈ দিয়ক আৰু চবকে ফান দিব। ভিডিঅ'টো এণ্ড কৰাৰ আগতে গাঁৱলৈ আহিলে এটা বিশেষ বস্তু আপোনালোকে খাই যাব, মানে যিসকলে নাখায় মই নকওঁ। ঐ ক'ত ৰৈ আছ তই? ত' গাঁৱৰ এটা স্পেচিয়েল বস্তুক আমি মানে সাজ বুলি কওঁ আৰু সাজতকৈ ছাৰ এইটো হৈছে ৰহি, ৰ মেটেৰিয়েল। এইটো পানীৰ লগতো খাব পাৰে, ই ভাগেও খাব পাৰে, যোন প্ৰ প্ৰ আৰু আৰু মোক দেখি কোনো নিশিকিব দেই, মই কাকো খাবলৈ জোৰ কৰা নাই। আৰু সাজটো একো বেয়া বস্তু নহয়, সেইটো ঐতিহাসিক দিনৰে বস্তু, অসমীয়া মানুহৰ আৱেগ অনুভূতি সকলো হয়। ত' ভিডিঅ'টো শেষত কৈ দিছোঁ যে ধুনীয়াকৈ ভিডিঅ' চাই যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ বাই বাই, জয় অসম। Yeah, I don't know.